এই দুটাটো এতিয়া জুইত দি দিয়া গৈছে। তাৰপিছত মানে আৰু অলপ টাইম ৰ'ব লাগিব, তাৰপিছত আপোনালোকৰ অলপ পাছত ডাইৰেক্ট মই ইউটিউব চেনেল মানে আজি আপোনালোকলৈ এটা ৰেচিপি লৈ আনিম বুলি ভাবিছোঁ। ৰেচিপিটো মানে কি হ'ল, আমাৰ ইয়াত জোনাইত এইটো ব্ৰইলাৰ পেটু আৰু মানে ব্ৰইলাৰ পেটু এনেকৈ ভালকৈ চফা কৰি কেনে বিয়েৰৰ বটলত ভৰাই কেনে অলপ ভালকৈ বনোৱা হয় মানে এনেকৈ মানে তাত মানে এদিন খাইছিলোঁ, লগৰ কেইটামানে আনিছিলে। তাৰপৰা সেইটোকে মানে আজি ঘৰত মানে ট্ৰাই কৰি চাওঁ বুলি ভাবিলোঁ। দুটা আছে বিয়েৰৰ বটল, তাৰপিছত মানে খালী বিয়েৰৰ বটল হয়, থকা বিয়েৰৰ বটল নহয় মানে খালী হয়। তাত মানে এইটো ব্ৰইলাৰ পেটু অলপ বজাৰৰ পৰা কিনি আনিছিলোঁ। তাৰপৰা আকৌ মানে কেনেকৈ বনাওঁ আপোনালোকে চাই থাকক ভিডিঅ'টো। এইকেইটা হ'ল মানে বিয়েৰৰ বটল, এনেকৈ মানে অলপ ভালকৈ কাটি লোৱা হৈছে মুখখন। তাৰপৰা এয়া হ'ল মানে বিলাহী পেষ্ট লৈছোঁ, পেষ্ট মানে কি টুকুৰা টুকুৰিকৈ কাটিছোঁ। তাৰপিছত এয়া গৰম মছলা অকণমান, তাৰপিছত আকৌ এয়া হ'ল ৰচুন আৰু এইবোৰ অলপ মছলা, আৰু এইবোৰ অলপ এইবোৰ পেটু হয়, আৰু এইবোৰকে অলপ মিক্স এইবোৰ চব এই মছলাটো মিক্স কৰি মানে অলপ বনোৱা হ'ব। অকল পেটু দুভাগ কৰা আছে, কাৰণ আমি এনেকৈ ইয়াত দুটা বটল আছে, সেইকাৰণে দুভাগ কৰা আছে। আৰু মানে কৰিছোঁ কেলে তাত নধৰিব পাৰে, ধৰাটো ধৰিব কিন্তু তাত মানে আৰু পানী চানি অলপ দিব লাগিব নাই, সেইকাৰণে অলপ মানে খালিকৈ থ'ব লাগিব। সববোৰ মিক্স কৰা হ'ব, সেইবোৰ মিক্স কৰি মানে ইয়াত দিছিলোঁ মানে কি ধনিয়া, আৰু ধনিয়া নাই ৰচুন আদা, তাৰপিছত আকৌ গৰম মছলা আৰু এইটো বিলাহী, এইকেইটা মানে অলপ চব মিক্স কৰি এতিয়া আমি ভৰাম এই এই বিয়েৰৰ বটল এই দুটাটোত। এতিয়া ভৰাই কিনে অলপ পাছত আপোনালোকে দেখায়। আৰু মানে এতিয়া আমাৰ ভৰাই অলপ কমপ্লিট হ'ল। ইয়াত গৰম পানী মানে পানী অলপ দিব লাগে যাতে সিজিব পাৰে, মানে ইয়াত গৰম পানী হৈ আছিলে কিন্তু অলপ গৰম পানী দিছোঁ আৰু ঢকিয়াই দিছোঁ কেলে মানে অলপ যাতে ভালকৈ পানীটো মিক্স হৈ যায়। আৰু শাকৰ দিবৰ কাৰণে লাহে কাণ থৈছোঁ, আপুনি মানে আপোনালোকে যিকোনো দিলেও হ'ব মানে, কিন্তু প্লাষ্টিকৰ বস্তু দি দিব, প্লাষ্টিকৰ বস্তু দিলে মানে গোন্ধোৱা চান্স এটা আছে। মই এতিয়া দিছোঁ লাই শাকৰ পাত, এই দুটাটো এতিয়া জুইত দি দিয়া গৈছে। তাৰপিছত মানে আৰু অলপ টাইম ৰ'ব লাগিব, তাৰপিছত আপোনালোকৰ অলপ পাছত মানে আপোনালোকৰ এই যোনটো এতিয়া বনাইছোঁ পেটুৰ, সেই পেটুৰ আপোনালোকৰ ভিউটো আপোনালোকক দেখাম কেনেকুৱা লাগিব। আৰু আপোনালোকে ঘৰত ট্ৰাই কৰি চাব, আপোনালোকে খাই নিশ্চয় ভাল পাব। এইবোৰ দমদমাই মানে জুই লগাই দিয়া হৈছে, অলপ পাছত এইবোৰ চব সিজি যাব, তাৰপিছত পূৰা আমি খাম আৰু চবেই। পূৰা মানে লগাই দিছে জুই, তাৰপিছত অলপ পাছত হৈ যাব আমাৰ ৰেডি, ৰেচিপি ৰেডি হৈ যাব। তাৰপিছত আপোনালোকো দেখাম কেনেকুৱা লাগে, আপোনালোকে মানে নবনোৱাৰ আগত কেনেকুৱা দেখিছিলে আৰু বনোৱাৰ পাছত কেনেকৈ মানে দেখি পাব আপোনালোকে চাব। পূৰা জুই লগাই দিয়া হৈছে, এইবোৰ পৰা উতলা ষ্টাৰ্ট হৈ গ'ল, পানী ওলাই গৈছে ভিতৰৰ পৰা, উতলিবলৈ ষ্টাৰ্ট হৈ গ'ল। এইটো খালী এতিয়ালৈকে উতলা নাই, দুই নম্বৰটো এতিয়ালৈকে উতলি আছে। বাহ, এও পূৰা উতলিছে, গোটেইকেইটা উতলিছে পূৰা। ফাইনেলি এতিয়া কমপ্লিট হ'ল আমাৰ মানে ৰেচিপিটো, আৰু আপোনালোকক মানে কি হ'ল, এইটো হ'ল ৰেচিপি কমপ্লিট হৈ গ'ল। মানে এতিয়া নমাই থৈছোঁ, অলপ ঠাণ্ডা হ'ব দিছোঁ, তাৰপিছত ঠাণ্ডা হোৱাৰ পিছত অলপ মানে কাঁহীখনটো উলিয়াম, তাৰপিছত আপোনালোকে খাম কেনেকুৱা হয় নে কি। ফাইনেলি আমাৰ মানে ৰেচিপিটো কমপ্লিট হ'ল, আৰু আপোনালোকে চাওক কেনেকুৱা লাগিছে বা চাই কিনে, যদি ভাল লাগিছে কমেণ্টত জনাব কেনেকুৱা লাগিছে বা চাই কিনে ক'বচোন।
কেনেকুৱা লাগিছে ক'বচোন বাৰু। মই বনাইছোঁ ফাৰ্ষ্ট টাইম, মানে এনেকৈ বিয়াৰ হোটেলত ফাৰ্ষ্ট টাইম পেটু বনাই পাইছোঁ, মানে বহুত দিনৰ পৰা খাম খাম বুলি ভাবিছিলোঁ। তাৰপিছত মানে আজি বজাৰলৈ গৈছিলোঁ, দেওবাৰ হয়, দেওবাৰ মানে আমাৰ সপ্তাহী বজাৰ বহে, তাৰপৰা মানে এনেকৈ লৈ আনিলোঁ মই আজি। তাৰপিছত খাম আজি অলপ ভাল লাগিব, এয়া চাওক। তাৰে এটা চিনেমেটিক শ্বৰ্ট এটা চাই লওক কেনেকুৱা লাগে ক'ব।